আজি মই এইটো ভিডিওত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যে আমি কেনেকৈ মানুহৰ লগত ডিল কৰিব লাগে। এটা ডিল বুলি কওঁতে এটা কথা মানে মনলৈ হয়তো আহিব পাৰে যে আমি মানুহৰ লগতনো মানে ইমানখিনি ডিল কৰিব কিয় লাগে, কাৰণ আমি ডেইলি লাইফত আমি বহুত ধৰণৰ আমি মানুহ লগ পাওঁ। কিছুমান মানুহ বেলেগ বেলেগ মানে জানে আৰু যে ডিফাৰেণ্ট পিপুল হেজ ডিফাৰেণ্ট হেবিটছ। চ' আমি এই ডিফাৰেণ্ট হেবিটছবিলাকৰ মাজত আমি কেনেকৈ হেণ্ডেল কৰিম, মানুহ বেলেগ বেলেগ মানুহৰ বেলেগ বেলেগ হেবিটছ থাকে। চ' সেই বেলেগ বেলেগ হেবিটছ থকা মানুহবিলাকৰ লগত আমি নিজকে যদি চলিব লগা হয় আমি কেনেকৈ চলিম? এতিয়া চাওক, প্ৰথম কথাটো হৈছে কি, আমি চলিব লগা হয়, আমি বাধ্য। আমি নিজৰ কৰ্মত, আপুনি ধৰক কিবা এটা কাম কৰি আছে, মই ধৰক টিচাৰ, কোনোবাই বেংকত কোনোবাই কাম কৰে বা কোনোবাই কিবা ফাইনেন্স কোম্পানীত কাম কৰে। চ' বেলেগ বেলেগ ধৰণৰ মানুহ আমি ডেইলি লাইফত লগ পাওঁ, কিন্তু এই ডেইলি লাইফত লগ পোৱা মানুহবিলাকৰ চবৰে আচাৰ ব্যৱহাৰ, চবৰে হেবিটছ একে নহয়। তাৰে মাজত কিছুমানক আমি টিচিং কৰিব লাগে, কিছুমানক আমি এডুকেটেড কৰিব লাগে, কিছুমানক আমি ইনস্পায়াৰ কৰিব লাগে, কিছুমানক আমি মানে মটিভেটেড কৰিব লাগে বা বিভিন্ন পাৰ্পজ। চ' আমি আমি ডিল কৰিব লগা হয়। কিন্তু আমি তা আমি যদি আমি যদি এইবিলাক মানুহৰ ভিতৰত আমি যদি কিছুমানক যদি আমি মানে কাৰেকশ্যন কৰি দিব লগা হয়, ছাপ'জ সেই মানুহজনে কিবা এটা ভুল কৰি আছে, কাৰণ সেই ভুলটো সেই মানুহজনে দেখা নাই। ইভেন যদি মই এটাই যদি কিবা মানে ভুল কৰি আছোঁ, সেইটো মই ভুলটো মই দেখা নাপাওঁ, বেলেগ আন কোনোবা এজনেহে দেখা পাব। গতিকে সেই ভুলটো যদি মই কাৰেকশ্যন কৰি দিব লগা হয়, অভিয়াছলি মোৰ যদি কোনোবা মানে মই ধৰক আপোনাক মই ধৰক ভাল পাওঁ, আপোনাৰ মই বেয়া হোৱাটো মই তাৰমানে ভাল লগা নাই বা ভাল নাপাওঁ। চ' মই আপোনাৰ সেই ভুলটো মই দেখাই দিবলৈ মই ইচ্ছা কৰিম। চ' যদি মই আপোনাক দেখাই দিবলৈ যাওঁ, চ' আপুনি যদি এগ্ৰেছিভ হৈ যায় বা আপুনি যদি মানে ভাল নাপায় বা মোক যদি মিছবিহেভ কৰে, হয়তো কিছুমানে ভাল পাব, কিছুমানে হয়তো মিছবিহেভ কৰিব, বা কিছুমানে হয়তো ইগ'ত ৰাখি মানে কথা কৈ মানে ক'ব কি মইতো একো ভুল কৰা নাই, মইতো এনেকুৱা এনেকুৱা বহুত ধৰণৰ মানে কথা ক'ব। চ' মানুহৰ যিটো এটা হেবিটছ মানে যিটো এটা মানে হেবিটছটোৰ কিবা এটা যদি আমি চেঞ্জ কৰিব লগা হয়, তেনেহ'লে আমি প্ৰথমতে সেই মানুহজনক আমি লাহে লাহে মানে হে আমি তাৰমানে মটিভেটেড কৰিব পাৰিম। আমি যদি ডিৰেক্টলি গৈ যদি আমি যদি মানে নীতি শিক্ষা যদি দিবলৈ যাওঁ, সেই মানুহজনে মানে হঠাৎকৈ গ্ৰহণ কৰিব নোৱাৰিব পাৰে বা উল্টাকৈ ৰিয়া কৰিব পাৰে বা গুচি যাব। চ' চব মানুহৰে যিটো টলাৰেট কৰিব পৰা শক্তি সেইটো একে নহয়, হয়তো মোৰ বেছি হ'ব পাৰে বা মোৰ কম হ'ব পাৰে বা আপোনাৰ কম হ'ব পাৰে মোতকৈ বা বেছি হ'ব পাৰে। গতিকে আমি যদি এনেকৈ যদি এটা মানুহক যদি মানে আমি মটিভেটেড কৰিব লগা হয়, মানে মানুহজনে এটা কিবা ভুল কৰি আছে, সেই ভুলটো আমি দেখাই দিব লাগে, কাৰণ সেই মানুহজনে নাজানে যে মানুহজনে ভুল কৰি আছে। কাৰণ প্ৰতিজন মানুহে যিটো মানে হেবিটত চলে, সেই হেবিটটো তেওঁৰ মতে শুদ্ধ, তেওঁ মানে সেইটো ভুল বুলি মানে মানি নলয়। চ' আমি যদি এইটো ভুল বুলি যদি মানে দেখাই দিব লগা হয়, মানে এতিয়া ধৰক মই এটা এক্সাম্পল দিছোঁ, ছাপ'জ এজন মানুহে ড্ৰিংক কৰে কিন্তু যিটো মানে হেবিট হৈ গৈছে ড্ৰিংক কৰা, যে ড্ৰিংক নকৰিলে তেওঁ চলিব নোৱাৰে, এইটো এটা হেবিট বনাই লৈছে। চ' এই হেবিটটো যদি আমি যদি তেওঁক হেবিটৰ পৰা যদি তেওঁক যদি মানে দূৰত ৰাখিব লগা হয়, মানে তেওঁক আমি যদি তাৰ পৰা যদি আঁতৰত আনিব লগা হয়, তেনেহ'লে আমি কি কৰিব লাগিব? যে প্ৰথম কথা, সেই মানুহজনে কিয় ড্ৰিংক কৰে, ড্ৰিংক কৰাৰ মেইন পাৰ্পজটো কি, তেওঁ এনজয় কৰিব খোজে না কিবা দুখ কিবা আছে মনত সেইবিলাক পাহৰিবলৈ মানে ড্ৰিংক কৰে, সেইটো কথা আমি ফাৰ্ষ্ট মানে আমি জানিব লাগিব। ছেকেণ্ড কথা, এতিয়া চাওক, মানুহজনক আমি যদি ডাইৰেক্ট কওঁ যে কালিৰ পৰা মদ নাখাবি, কালি মদ এনে এনে খোৱা বস্তু, কাৰণ আমি কিছুমান কাম আমি জানি বুজি কৰি থাকোঁ, কিছুমান ভুল আমি জানি বুজি কৰোঁ আৰু কিছুমান নজনাকৈ হৈ যায়। এতিয়া মই এইটো ভিতৰত নজনাকৈ যিবিলাক ভুল হৈ যায় সেইবিলাকৰ কথাটো নকওঁ, কিন্তু মই যিবিলাক জানি বুজি আমি কৰি থাকোঁ, আমি সকলোৱে জানো যে মদ এটা বেয়া বস্তু বা গুটখা এটা বেয়া বস্তু, কিন্তু আমি লওঁ কাৰণ এইটো ভাল লাগে, বিভিন্ন ধৰণৰ পাৰ্পজ হ'ব পাৰে, বেলেগৰ কাৰণে বেলেগ বেলেগ পাৰ্পজ। এতিয়া যিবিলাকে ড্ৰিংক কৰে, এতিয়া ড্ৰিংক কৰাৰ যিটো আমি হেবিট, সেইটো যদি প্ৰথম এৰাব লগা হয়, সেই মানুহজনক আমি মানে লাহে লাহে আমি মটিভেট কৰিব লাগিব যে মদ মানে চবেই খায়, তেওঁ
এটা কমন কমন এটা মানে আপনি আপনি যদি ড্রিঙ্ক করা মানুহ এজনক যদি এটা ডিৰেক্টলি যদি আপুনি ক'বলৈ যায় যে ড্ৰিংক কৰাটো ভাল কথা নহয় ড্ৰিংক কৰিব নালাগে যে তেওঁ ডিৰেক্টলি আপোনাক এটা কথাই ক'ব যে ড্ৰিংক কোনে নকৰে হাণ্ড্ৰেডটাৰ ভিতৰত 98টা মানুহে ড্ৰিংক কৰে এতিয়া আপুনি ড্ৰিংক কৰাটো বেয়া বুলি ক'ব নেকি গতিকে আপুনি যদি মটিভেটেড কৰিব লগা হয় যে আপুনি কেনেকৈ মানে প্ৰুভ কৰিব যে ড্ৰিংক কৰাটো মানে বেয়া মদ বোলা বস্তুটো মানে বেয়া বা মদ নাখালেও চলিব পাৰি তেতিয়াহ'লে আপুনি প্ৰথম কথা এইটো হৈছে যে আমি যেনেকৈ মানে এটা নাৰিকল নাৰিকলক আমি যদি ওলাব লগা হয় আমাৰ মানে বেছিভাগে কৰে কি থাপাচকৈ মাৰি দিয়ে আৰু সেইটো দুটা খোলা হৈ যায় আৰু তাৰ পৰা লাহে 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 মানে কষ্ট কৰি ওলাব লগা হয় কিন্তু যিসকলে মানে এক্সপাৰ্ট নাৰিকল যিসকলে মানে লাগি থাকে নাৰিকল নাৰিকল চেলোৱাৰ লগত তেতিয়া তেওঁলোকে কৰে কি লাহে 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 চাৰিওফালে মানে কোব মাৰি মাৰি যাব যাব আৰু ধুনীয়াকৈ বাকলিটোৰ পৰা ভিতৰৰ যিখিনি মঙ আছে নাৰিকল আছে সেইখিনি ওলাই আহে চ' বস্তুটো তেনেকুৱা আমি যদি এজন মানুহক যদি মটিভেটেড কৰিব লগা হয় তেওঁ যদি বেড হেবিটটো যদি আমি যদি দেখুৱাই দিব লগা হয় আমি যদি মানে তেওঁক মানে এডুকেটেড কৰিব লগা হয় তেওঁৰ যিটো ভুল তেওঁ কৰি আছে সেই ভুলটো যদি আমি যদি মানে তেওঁক দেখুৱাই দিব লগা হয় ভুল বুলি যদি প্ৰমাণ কৰি দিব লগা হয় তেনেহ'লে আমি ফাৰ্ষ্ট কথা মানে লাহে লাহে আমি আগবাঢ়িব লাগিব ষ্টেপ বাই ষ্টেপ ষ্টেপ বাই ষ্টেপ ষ্টেপ বাই ষ্টেপ আৰু এটা সময়ত যেতিয়া মানে তেওঁ ৰিয়েলাইজ কৰিব যে বাৰ কৰাৰ কাৰণে মন নকৰে যেতিয়া তোৰ মানে ৰিয়েলাইজ হ'ব যে মই যিটো ইমান দিনে কৰি আছিলোঁ সেইটো মানে ভুল আছিল সেইটোৰেতো আৰু তেতিয়া আৰু তেওঁ দুবাৰ কৰাৰ কাৰণে কোনোদিনে চিন্তা নকৰে কাৰণ ইমান দিনে তেওঁ ৰিয়েলাইজ কৰা নাছিল ইমান দিনে তেওঁ ভবা নাছিল যে যিটো কৰি আছে সেইটো মানে ভুল আৰু যেতিয়া গম পালে যেতিয়া মানে কি এইটো ৰিয়েলাইজ হ'ল যে মই মদ খাই আছিলোঁ বা খাই খোৱা আছিলোঁ বা মই কিবা এইটো মানে যি কৰি আছিলোঁ সেইটো মই ভুল আছিল সেইটো যেতিয়া মানে গম পালে তেতিয়াৰ পৰা আৰু কোনোদিন মানে এইটো কাম